ছাত্ৰ ছাত্ৰীসকল তোমালোকে কালি আৰু পৰিসীমা নামৰ পাঠটোৰ পেজ নাম্বাৰ ফৰ্টি টু উলিয়াই লোৱা আজি আমি তলৰ চতুৰ্ভোজকেইটাৰ পৰিসীমা উলিয়াও আহা ইয়াত চোৱা ইয়াত আমাক তিনিটা চতুৰ্ভুজ দিছে আমি এই চতুৰ্ভুজকেইটাৰ পৰিসীমা উলিয়াবলৈ চেষ্টা কৰোঁ আহা প্ৰথমে আমি চিত্ৰ এক লৈ লওঁ চিত্ৰ একত আমাৰ চতুৰ্ভুজটো এনেকৈ দিছে এতিয়া ইয়াৰ এইডাল দেখাৰ খণ্ডৰ জোখ দিছে আমাক তিনি চেণ্টিমিটাৰ এইফালে দিছে আমাক ফ'ৰ চেণ্টিমিটাৰ তাৰপিছত তলৰডালত দিছে সাত চেণ্টিমিটাৰ আৰু এইফালে দিছে আমাক পাঁচ চেণ্টিমিটাৰ এতিয়া আমি যোৱাকালি ভিডিঅ'টোত আলোচনা কৰিছিলোঁ যে পৰিসিমা কেনেকৈ উলিয়াব পাৰি গতিকে পৰিসীমা উলিয়াবলৈ হ'লে আমি কি কৰিম গোটেইকেইটা এইডাল বাহু এডাল বাহু আৰু এডাল বাহু গোটেইকেইডাল বাহুৰ জোখ আমি যোগ কৰি দিব লাগিব আমি পাতি দিওঁ প্ৰথমে আমি পাঁচ চেণ্টিমিটাৰ পাতিলো পাঁচ চেণ্টিমিটাৰ যোগ আমি এফালৰডাল পাতিলোঁ তিনি চেণ্টিমিটাৰ তিনি চেণ্টিমিটাৰ পাতিলোঁ তাৰপিছতে আমি এইফালৰ ডাল পাতিলোঁ ফ'ৰ চেণ্টিমিটাৰ ফ'ৰ চেণ্টিমিটাৰ তাৰপৰা আমি শেষত এডাল পাতিলোঁ সাত চেণ্টিমিটাৰ এতিয়া আমি গোটেইডাল পাহোঁ যদি যোগ কৰি দিওঁ কিমান ল'ব পাঁচে তিনি আঠ আঠে চাৰিয়ে বাৰ বাৰ সাতে হৈ গ'ল আমাৰ ঊনৈছ চেণ্টিমিটাৰ তেতিয়াহ'লে এই যিটো চতুৰ্ভোজ এই চতুৰ্ভোজটোৰ পৰিসীমা কিমান হ'ব ইয়াৰ পৰিসীমা হ'ব ঊনৈছ চেণ্টিমিটাৰ কথাটো বুজি পালানে আমি গোটেই চাৰিডাল বাহুৰ জোখক আমি যোগ কৰি দিলোঁ আৰু ইয়াৰ আমি পৰিসীমা পাই গ'লোঁ গতিকে আমি ইয়াত কি লিখিম ইয়াত আমি চিত্ৰ এক এই চতুৰ্ভোজটোৰ পৰিসীমা কিমান হ'ব ঊনৈছ চেণ্টিমিটাৰ হ'ব ঠিক তোমালোকক মই এইটো বুজাই দিছোঁ এইটো চতুৰ্ভুজ এনেকৈ ধৰণে আমাক দিছে ইয়াৰ এইটো বাহুৰ জোখ হৈছে পাঁচ চেণ্টিমিটাৰ এইটো বাহুৰ জোখ চাৰি চেণ্টিমিটাৰ আৰু এইটো বাহুৰ জোখ পাঁচ চেণ্টিমিটাৰ আৰু এইটো ফ'ৰ চেণ্টিমিটাৰ আমি ছেইম ফৰ্মুলা ল'ব লাগিব আমি ইয়াৰ পৰিসীমা উলিয়াবৰ কাৰণে কি কৰিলোঁ ইয়াৰ গোটেইকেইডাল বাহু এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ চাৰি নম্বৰ গোটেইকেইডাল বাহু আমি জোখক এনেকৈ পাতি লৈ এনেকৈ পাতি লৈ আমি কি কৰিব লাগিব যোগ কৰিব লাগিব তোমালোকেও তোমালোকৰ বহীত এনেদৰে পাতি এইবিলাক যোগ কৰিবা আমি তিনিডাল চাৰিডাল বাহুৰে জোখ প্ৰথমে আমি এনেকৈ পাতিম পাতি আমি যোগ কৰি দিওঁ চাৰি পাঁচে ন ন চাৰি তেৰ তাৰপৰা আছে ওঠৰ চেণ্টিমিটাৰ তেতিয়াহ'লে এই যিটো চতুৰ্ভুজ এই চতুৰ্ভুজটোৰ পৰিসীমা কিমান হ'ব ওঠৰ চেণ্টিমিটাৰ হ'ব এতিয়া তোমালোকে নিশ্চয় যিকোনো আকৃতিৰ পৰিসীমা উলিয়াব পাৰিবা কাৰণ পঢ়িমা ওলোৱাটো আমাৰ তিনি সহজ আমি যদি চাৰিসীমাৰ যুগটো আমি পাই যাওঁ তেতিয়াহ'লে আমি অতি সহজে পৰিসীমা উলিয়াব পাৰিম গতিকে এই চিত্ৰটোৰ পৰিসীমা কিমান হ'ব কিমান হ'ব ওঠৰ চেণ্টিমিটাৰ বুজি পাইছা ন ছাত্ৰ ছাত্ৰীসকল এতিয়া চোৱা এইটো তোমালোকে নিজে কৰিবা এইটো মই কৰিমটো তোমালোকক প্ৰথম দুটা দেখুৱাই দিছোঁ গতিকে ওপৰত দুটা চাই চাই এইটো নিজে কৰিবলৈ চেষ্টা কৰিবা এতিয়া আয়তৰ পৰিসীমা চাওঁ আহা আয়তৰ পৰিমা কেনেকৈ উলিয়াব পাৰি আমি সেই কথাটো শিকিম এতিয়া তোমালোকৰ কিতাপত চোৱা ইয়াত এটা আয়ত দিছা আমি আয়তটো আঁকি লওঁ আয়তটো আমি আঁকি লৈছোঁ এনেধৰণে এতিয়া চোৱা আয়তটোৰ আমাক যোগ দি দিছে আয়তটোৰ যোগ এইফালে এইডাল বাহুৰ যোগ হৈছে তিনি চেণ্টিমিটাৰ তাৰ ঠিক বিপৰীত বাহুডালৰ যোগ তিনি চেণ্টিমিটাৰ আকৌ ওপৰৰ বাহুডালৰ যুগ হৈছে পাঁচ চেণ্টিমিটাৰ তলৰ বাহুডালৰ যোগ হৈছে পাঁচ চেণ্টিমিটাৰ ছাত্ৰ ছাত্ৰী হ'ল তোমালোকে এটা কথা নিশ্চয় জানা যে আয়তৰ দুযোৰ বাহুৰ সমান অৰ্থাৎ এইফালে থকা বাহুটোৰ বিপৰীত ফালে থকা বাহুটোৰ যুগ সমান আৰু এইফালে থকা বাহুটোৰে তাৰ বিপৰীত ঠিক এইফালে থকা বাহুটোৰ যোগ সমান গতিকে আমি গম পাওঁ যে আয়ত বুলিলে দুযোৰ বাহু সমান হ'ব লাগিব সেইকাৰণে ইয়াৰ যোগটো চোৱা এইফালে তিনি চেণ্টিমিটাৰ আছে এইফালেও তিনি চেণ্টিমিটাৰ এডালৰ বাহুৰ পাঁচ চেণ্টিমিটাৰ এইফালে পাঁচ চেণ্টিমিটাৰ আছে হয়নে নহয় এতিয়া আমি আয়তৰ পঢ়ি মেলিয়াবলৈ কি কৰিব লাগিব আমি আগত যেনেকৈ উলিয়াইছিলোঁ আমি গোটেইকেইটা বাহুৰ যোগ আমি পাতিলৈ যোগ কৰি দিম তেতিয়া ইয়াৰো পৰিসিমা ওলাই যাব গতিকে আমি আয়তৰ পৰিসিমা উলিয়াবৰ কাৰণে কি কৰিলোঁ ঠিক আছে আমি এইফালে এডাল তিনি চেণ্টিমিটাৰ ল'লোঁ প্ৰথম বাহুডালৰ যোগ তাৰপিছত আমি পাতিলোঁ পাঁচ চেণ্টিমিটাৰ তাৰপিছতে আমি পাতিলোঁ আকৌ তিনি চেণ্টিমিটাৰ তাৰপিছত আমি আকৌ পাতিছোঁ পাঁচ চেণ্টিমিটাৰ পাঁচ চেণ্টিমিটাৰ হয়নে এতিয়া চোৱা আমি যোগ কৰি দিলোঁ তিনিয়ে পাইছে আঠ আঠে তিনিয়ে এঘাৰ এঘাৰ পাইছে কিমান ষোল্ল ষোল্ল চেণ্টিমিটাৰ তেতিয়াহ'লে এই আয়তটোৰ পৰিমা কিমান হ'ব ষোল্ল চেণ্টিমিটাৰ হ'ব এতিয়া চোৱা তোমালোকে এটা কথা মন কৰা আমি কি কৰিছোঁ আয়তটোৰ পৰিমাণ উলিয়াবৰ কাৰণে আমি কি কৰিছো দিশ পস্থ তাৰমানে এইটো দিশ নহয় জানো এইটো দিঘ আৰু এইটো পস্থ আমি কি কৰিছো যে এবাৰ আমি দিশ লৈছো দীঘক আকৌ কষ্ট যোগ কৰিছোঁ আকৌ আমি দীঘক যোগ কৰিছোঁ আকৌ কষ্টক যোগ কৰিছোঁ তাৰমানে কথাটো কেনেকুৱা হৈছে মই তোমালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ এতিয়া চোৱা ছাত্ৰ ছাত্ৰীসকল আমি এই কথাটো এনেকৈও পাতিব পাৰোঁ আয়তৰ পৰিসীমা আমি কেনেকৈ উলিয়াব পাৰোঁ চোৱা আমি কি কৰিছিলোঁ গোটেইকেইটা বাহু যোগ কৰি দিছোঁ অৰ্থাৎ বাহু যোগ কৰিছোঁ মানে কি কৰিছোঁ দিগ যোগ কৰিছোঁ দীঘৰ লগত পুনৰ পস্থ আকৌ দিঘ আকৌ পস্থ হয়নে এতিয়া চাৰমানে কি হৈছে দুটা দিশ পাইছোঁ আমি এটোটা দিশ এটোটা দিশ আকৌ ঠিক এইটো এটা পষ্ট এটোটা পষ্ট এই কথাটোকে আমি অলপ উজুকৈ পাতিব পাৰোঁ কেনেকৈ পাতিব পাৰোঁ পাতিব পাৰিম কাৰণ আমি কি কৰিছোঁ দুটা দিশ লৈছোঁ আৰু দুটা দিশ লগত লোৱাৰ পিছত আমি কি কৰিছোঁ দুটা পষ্ট লৈছোঁ ঠিক আছে সেই কথাটো আমি এনেকৈ কৰিব পাৰোঁ আমি যদি দুই পূৰণ এনেকৈ আমি এটা দিশ যোগ পষ্ট তেতিয়াওতো আয়তৰ পৰিসীমা ওলাব ওলাব নোলাব তেতিয়াও আয়তৰ পৰিসীমা ওলাব গতিকে তোমালোকে আয়তৰ পৰিসীমাটো উলিয়াবৰ কাৰণে কি ফৰ্মুলা লব পাৰিবা যে এই ফৰ্মুলা তোমালোকক কিতাপটো দিছে চোৱা যে আয়তৰ পৰিসীমা কেনেকে ওলাবা আয়তৰ পৰিসীমা সমান দিগ যুগ অস্থ তাৰমানে আয়তৰ পৰিসীমা উলিয়াবৰ কাৰণে এই ফৰ্মুলাটো আমি ব্যৱহাৰ কৰিব লাগিব এই ফৰ্মুলাটো ব্যৱহাৰ কৰিব লাগিব তেতিয়া আয়তৰ পৰিসীমা অতি সহজে ওলাই যাব গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই ফৰ্মুলাটো মনত ৰাখিবা আৰু এই ফৰ্মুলাটো পাতি অতি সহজে আমি আয়তৰ পৰিসীমা নিৰ্ণয় কৰিব পাৰিম হ'বনে এতিয়া আমি পিছৰ পৃষ্ঠাটো আগবাঢ়ো ছাত্ৰ ছাত্ৰী হ'ল তোমালোকে পৃষ্ঠাটো উলিয়াই লোৱা ইয়াত আমাক কিছুমান প্ৰশ্ন দিছে যে সূত্ৰ ব্যৱহাৰ কৰি আয়তবোৰৰ পৰিসীমা উলিওৱা আমাক এ বি চি ডি ই পাঁচটা আমাক ইয়াত প্ৰশ্ন দিছে আৰু আমাক কি কৈছে আয়তৰ পৰিসীমা নিৰ্ণয় কৰাৰ যিটো সূত্ৰ পালোঁ আমি সেই সূত্ৰ ব্যৱহাৰ কৰি আমি এই পৰিসীমাবিলাক আয়তৰ পৰিসীমাবিলাক নিৰ্ণয় কৰিব লাগে আমাক ইয়াত দীঘল যুগ দি থৈছে আৰু কষ্টৰ যুগো দি থৈছে এতিয়া কথাটো হ'ল কি আয়তৰ পৰিসীমা উলিয়াবৰ কাৰণে আমি কোনটো ফৰ্মুলা ব্যৱহাৰ কৰিম অকণমান আগতে মই তোমালোকক কৈছোঁ যে আয়তৰ পৰিসীমা উলিয়াবৰ কাৰণে আমি কোনটো ফৰ্মুলা ব্যৱহাৰ কৰিম আয়তৰ পৰিসীমা উলিয়াবৰ কাৰণে আমি এই ফৰ্মুলাটো ব্যৱহাৰ কৰিব লাগিব কেনেকৈ ওলাব যে দুই পূৰণ দি যোগ স্প এইটো হ'ল আয়তৰ ফৰ্মুলা আয়তৰ পৰিসীমা নিৰ্ণয় কৰা ফৰ্মুলা দুই পূৰণ দিশ যুগ পষ্ট এতিয়া এই ফৰ্মুলাটো যদি তোমালোকে মনত ৰাখা অতি সহজে এইবিলাকৰ উত্তৰ কৰিব পাৰিবা আমি এইটো চাওঁ এইটো আমাক কি দিছে দিগ আঠ চেণ্টিমিটাৰ পষ্ট ছয় চেণ্টিমিটাৰ আমি এই ফৰ্মুলাটো মতে যদি পাতি দিওঁ এই নম্বৰ প্ৰশ্নটো যদি আমি এই ফৰ্মুলাটো পাতিলো আমি দুই পূৰণ কৰিলোঁ তাৰপিছত আমাক দিশ কিমান দিছে আঠ চেণ্টিমিটাৰ দিশ কিমান দিছে আঠ চেণ্টিমিটাৰ দিছে হয়নে প্ৰস্ত কিমান দিছে ছয় চেণ্টিমিটাৰ এতিয়া আমি কি কৰিব লাগিব এইটো আমি ফৰ্মুলতে আমি সংখ্যাবিলাক বঢ়াই দিলোঁ দুই পূৰণ আমি প্ৰথমে কি কৰিলোঁ আঠ চেণ্টিমিটাৰ ছয় চেণ্টিমিটাৰ যোগ কৰি লওঁ কিমান হ'ল চৈধ্য চেণ্টিমিটাৰ আমি পালোঁ এই দুটা যোগ কৰি হয়নে তাৰপিছত আমি কি কৰিলোঁ আমি এতিয়া দুইৰ লগত চৈধ্য পূৰণ কৰি দিয়া দুই চৈধ্যং কিমান হ'ব আঠাইছ হ'ব তাৰমানে ইয়াৰ উত্তৰটো কিমান হ'ব আঠাইশ চেণ্টিমিটাৰ হ'ব তেতিয়াহ'লে এই যিটো আমাৰ এ এ পৰিসীমা আমি উত্তৰটো কিমান পাইছো আঠাইছ চেণ্টিমিটাৰ তোমালোকে নিজৰ কিতাপত এনেদৰে লিখিবা আঠাইছ চেণ্টিমিটাৰ মই চেণ্টিমিটাৰটো লিখি দিয়া নাই মই পুনৰ বি টো বুজাই দিছো এতিয়া চোৱা একেখিনি কথাই আমি পুনৰ ফৰ্মুলা আমাৰ একেটাই ফৰ্মুলা আমি এইটোৱে পাতিম আমি এতিয়া বি টো চাওঁ বি টো আমাক কি দিছে আমাক কিমান দিছে দিশ কিমান দিছে আমি দুইৰে পূৰণ কৰিলো দিশ আমাক কিমান দিছে এইটো দিশ চোৱা ইয়াত কিমান দিছে পঞ্চাছ চেণ্টিমিটাৰ পষ্ঠ দিছে বিয়াল্লিছ চেণ্টিমিটাৰ ঠিক আছে আমি দিশ পাতি দিলো পঞ্চাছ চেণ্টিমিটাৰ আৰু এইফালে পাতি দিলোঁ আমি পষ্ঠ বিয়াল্লিছ চেণ্টিমিটাৰ বিয়াল্লিছ চেণ্টিমিটাৰ পাতিলো এতিয়া আমি কি কৰিম দুই পূৰণ তাৰপিছত এইটো প্ৰথমে আমি যোগ কৰি লওঁ আমি কিমান পঞ্চাছৰ লগত যদি বিৰাল্লিছ যোগ কৰোঁ তেতিয়াহ'লে আমি পাম নাইণ্টি টু চেণ্টিমিটাৰ নাইণ্টি টু চেণ্টিমিটাৰ এতিয়া দুইৰ লগত বিৰান্নব্বৈ যোগ কৰি দিয়া কিমান হ'ব দুই দুই গুণ চাৰি হৈ গ'ল এফালে দুই নগুণ ওঠৰ হৈ গ'ল কিমান পালোঁ ওৱান এইটি ফ'ৰ চেণ্টিমিটাৰ তাৰমানে বি নম্বৰ প্ৰশ্নটোৰ উত্তৰ তাৰমানে যদি এটা আয়তৰ দিশ পঞ্চাছ চেণ্টিমিটাৰ হয় আৰু পষ্ট বিয়াল্লিছ চেণ্টিমিটাৰ হয় তেতিয়াহ'লে আয়তটোৰ পৰিসীমা কিমান হ'ব কিমান পালো আমি ওৱান এইট্টি ফ'ৰ চেণ্টিমিটাৰ তোমালোকে কেপ্টেইনশ্বিপ লেকীয়াত লিখিবা ওৱান এইট্টি ফ'ৰ চেণ্টিমিটাৰ এতিয়া তোমালোকে নিশ্চয় বুজিব পাৰিছা যে আয়তৰ পৰিসীমাৰ ফৰ্মুলাটো ব্যৱহাৰ কৰি সূত্ৰটো ব্যৱহাৰ কৰি আমি কেনেকৈ অতি সহজে আয়তৰ পৰিমাণ নিৰ্ণয় কৰিব পাৰোঁ গতিকে মই তোমালোকক দুটা শিকাই দিলোঁ গতিকে এই তিনিটা চি ডি ই এইকেইটা তোমালোকে মোক নিজে কৰি দেখুৱাব মই তোমালোকক কৰি দি দিওঁ এতিয়া হ'বনে এতিয়া আমি পিছৰটোলৈ আগবাঢ়ো এতিয়া ছাৰ ছাত্ৰ ছাত্ৰীসকলে আমাক কেইটামান ইয়াত প্ৰশ্ন দিছে এক দুই তিনি চাৰি পাঁচ ইয়াত পাঁচটা প্ৰশ্ন দিছে আমি এই প্ৰশ্নবিলাক এটা সমাধান কৰিবলৈ চেষ্টা কৰিছোঁ নাহা আমাক প্ৰথমটো প্ৰশ্ন কি দিছে যে আয়তা কীৰ্তিৰ বাগিচা এখনৰ দিশ দহ মিটাৰ আৰু পষ্ট আঠ মিটাৰ হ'লে বাগিচাখনৰ পৰিসীমা কিমান হ'ব চোৱা প্ৰথম প্ৰশ্নটো আমি কেনেকৈ সমাধান কৰিম আমি প্ৰথমে বুজিবলৈ য যত্ন কৰোঁ যে আমাক কৰিব কি দিছে ধৰি ললো আমাক এখন বাগিচা দিছে বাগিচাখন আয়তা কীৰ্তি কৈছে মানে আয়তটোৰ নিচিনা এখন বাগিচা আছে বাগিচাখনৰ দিশ এই ফালটো নিশ্চয় দিশ হ'ব দিশ কিমান দিছে আমাক দহ মিটাৰ দিছে দহ মিটাৰ আৰু পষ্ঠ হৈছে আঠ মিটাৰ এইটো হৈছে ইয়াৰ দিশ আৰু এইটো হৈছে ইয়াৰ পষ্ঠ এই দুটা যুগ আমাক দি থৈছে গতিকে এই দুটা দিশ আৰু পষ্ট দিয়াই আছে গতিকে পৰিসীমা নিৰ্ণয় কৰাটো অতি সহজ আমি এই এইটো কেনেকৈ সমাধান কৰিম এইটো আমি সমাধান কৰিবলৈ হ'লে কি কৰিব লাগিব আমি সেই ফৰ্মুলাটোৰ কথা মনত পেলাব লাগিব হয়নে আমাক কিমান দিছে দিশ শ দিছে আমাক দহ মিটাৰ আৰু পথৰ দিছে কিমান আঠ মিটাৰ আঠ মিটাৰ দিছে এতিয়া আমি কি কৰিব লাগে পৰিসীমা নিৰ্ণয় কৰিব লাগে বাগিচাখনৰ গতিকে এতিয়াকে কি হ'ব বাগিচাখনৰ পৰিসীমা বাগিচাখনৰ পৰিসীমা কিমান হ'ব এইটো আমি সেই আয়তৰ যিটো ফৰ্মুলা সেই ফৰ্মুলতে আমি ইয়াত পাতি দিলে হ'ব হ'ব নহ'ব দুই পূৰণ এইফালে দিশ যোগ ষষ্ঠ এতিয়া ফৰ্মুলাটো মানে পাতি দিয়া এতিয়া চোৱা দুই পূৰণ এইফালে দহ যোগ আঠ মিটাৰ হ'ব এতিয়া কিমান হ'ব দুই পূৰণ এইফালে আমি ওঠৰ পালোঁ ওঠৰ মিটাৰ আৰু দুইৰ লগত ওঠৰ আমি কিমান হ'ব আঠ দুগুণ ষোল্ল এইফালে দুই গুণ দুইকৈ তিনি তেতিয়াহ'লে আমি আনচাৰটো কিমান পাইছো তেতিয়াহ'লে এই বাগিচাখনৰ পৰিসীমা কিমান হব থাৰ্টি চিক্স ছয়ত্ৰিশ মিটাৰ হব গতিকে এই আন এই প্ৰথম এক নম্বৰ প্ৰশ্নটো আমি সমাধান কেনেকে উলিয়াইছো বাগিচাখনৰ আমাক পৰিসীমা সুধিছিলে আমি কিমান পালো থাৰ্টি ছিক্স মিটাৰ ছয়ত্ৰিশ মিটাৰ পালো ছাত্ৰ ছাত্ৰীয়ে অকল তোমালোকে এতিয়া এই দুই নম্বৰ প্ৰশ্নটো চোৱা ইয়াত কি কৰিব দিছে চোৱা এটা আয়তৰ পৰিসীমা আমাক দিয়া আছে চল্লিশ চেণ্টিমিটাৰ দিশ দিয়া আছে পোন্ধৰ চেণ্টিমিটাৰ আৰু পষ্ট কিমান হ'ব আমাক উলিয়াব কৈছে তাৰমানে কি কৈছে যে এটায়তৰ পৰিসীমা চল্লিছ চেণ্টিমিটাৰ আৰু দিশ পোন্ধৰ চেণ্টিমিটাৰ হ'লে পষ্ট কিমান হ'ব এইটো আমি কেনেকৈ সমাধান কৰিব পাৰো চাওঁচোন আহক আমি ইয়াক সমাধান কৰিবলৈ হ'লে আমাক কি কি দিয়া আছে প্ৰশ্নটোত আমাক পৰিসীমা দিয়া আছে চল্লিছ চেণ্টিমিটাৰ আৰু দিশ কিমান দিছে দিশ দিছে আমাক পোন্ধৰ চেণ্টিমিটাৰ এতিয়া আমাক সুধিছে যে ইয়াৰ পষ্ট কিমান হ'ব গতিকে এইটো আমি কৰিবলৈ হ'লে আমাৰ যিটো আয়ত আয়তৰ পৰিসীমা ওলোৱা ফৰ্মুলা আমি সেই ফৰ্মুলাটো প্ৰথমে পাতিব লাগিব আমি জানো যে পৰিসীমা উলিয়াবৰ কাৰণে আমি কি কৰিব লাগিব দুই পূৰণ দি যোগ পষ্ঠ সমান পৰিসীমা হ'ব হয়নে নহয় এই ফৰ্মুলাটো তোমালোকৰ নিশ্চয় মনত আছে এই ফৰ্মুলাটো নিশ্চয় তোমালোকৰ মনত আছে এতিয়া আমি এইমতে যদি পাতি যাওঁ আমি যদি এতিয়া এইমতে যদি পাতি যাওঁ কি হ'ব দুই আমাৰ দিশ দিয়া আছে দিশ কিমান পোন্ধৰ চেণ্টিমিটাৰ আমি পোন্ধৰ চেণ্টিমিটাৰ পাতিলোঁ তাৰপিছত এইখিনি পস্থটো আমাক উলিয়াব কৈছে আমাৰ পস্থ আমি নাজানো পস্থ কিমান এতিয়া তাৰপিছত পঢ়িমাক কিমান দিয়া আছে আমাক চল্লিছ চেণ্টিমিটাৰ দিয়া আছে হয়নে এতিয়া চোৱা এতিয়া যদি আমি এই কথাটো এনেধৰণে আমি সমাধান কৰিবলৈ যত্ন কৰোঁ দুই পোন্ধৰ কিমান হ'ব ত্ৰিছ হ'ল এতিয়া চোৱা আমি দুইৰে দীঘকো পূৰণ কৰিব লাগিব পষ্টকো পূৰণ কৰিব লাগিব আমি যিহেতু আমাৰ দিগ দিয়া আছিলে আমি পোন্ধৰ পালোঁ আমি পোন্ধৰৰ লগত দুই পূৰণ কৰি ত্ৰিছ পালোঁ এতিয়া ইয়াততো পষ্ট দিয়া নাই গতিকে আমি ইয়াক এনেকৈ পাতি থ'ম দুই পূৰণ পষ্ঠ আমি এনেকৈ পাতি থলোঁ তাৰপিছত এইফালে আমি চল্লিছ পাতি থৈছোঁ এতিয়া চোৱা আমি কি কৰিব লাগিব এতিয়া আমি আমি কৰিলোঁ এইফালে আমি দুই পষ্ঠ এনেকৈ পাতিলোঁ তাৰপিছত আমি কি কৰিলোঁ এইটো আমি ত্ৰিশটো ইফালে লৈ গলো তাৰপিছত কি হ'ব এতিয়া তাৰপিছত আমি এইটো ইয়াৰ আমি চল্লিশৰ পৰা ত্ৰিশ মাইনাছ কৰিলো বিয়োগ কৰিলো আমি পালো কিমান টেন দহ পালো তাৰপিছত কি হোৱা এতিয়া এইফালে দুই এটা আছে আৰু এইফালে দহ আছে আমি কি কৰিব লাগে ইয়াক দুইৰে দহক খৰণ কৰি দিব লাগিব আমি কষ্টটো এইখিনি পাতিলো তাৰপিছত আমি কি কৰিলো দুইটো ইফালে লৈ গলো লৈ গ'লে কি কৰিব লাগিব কি হ'বগৈ আমি খৰণ হৈ যাব তাৰমানে দুইৰে আমি দহক খৰণ কৰিব লাগিব আমি যদি ইয়াক কটা কটি কৰো কটা কটি কৰিলে কিমান পাম আমি পাম পাঁচ তেতিয়াহ'লে পষ্ট কিমান ওলাইছেগৈ পাঁচ ওলাইছেগৈ তেতিয়াহ'লে আমি এই প্ৰশ্নটোৰ উত্তৰ কি হ'ব আমাৰ যে পৰিসীমা যদি চল্লিছ চেণ্টিমিটাৰ হয় আৰু দিগ যদি পোন্ধৰ চেণ্টিমিটাৰ হয় তেতিয়াহ'লে আমাৰ ইয়াৰ উত্তৰ কি হ'ব আমাৰ পষ্ট কিমান হ'ব কিমান হ'ব কোৱাচোন তোমালোকে পাঁচ চেণ্টিমিটাৰ হ'ব পাঁচ চেণ্টিমিটাৰ হ'ব তাৰমানে এইটো আমি এনেধৰণে সমাধান কৰিব পাৰো প্ৰশ্নটো চোৱা যে আমাক কি কৈছে আইতা কীৰ্তিৰ খেলপথাৰখনৰ দিশ এশ বিশ মিটাৰশী মিটাৰ এতিয়া আমাৰ পথাৰখনৰ পৰিসীমা উলিয়াও এইটো তিনে সহজ আমি এইটো এনেকে সমাধান কৰিব পাৰিম আমাক ইয়াক দিশ আৰু পষ্ট দিয়া আছে আমি কি কৰিব লাগে ইয়াৰ পৰিসীমা উলিয়াব লাগে গতিকে দিশ কিমান দিছে দিশ এশ বিশ মিটাৰ আৰু পষ্ঠ কিমান দিয়া আছে এতিয়া আমি ফৰ্মুলাটো মনত পেলাব লাগিব ফৰ্মুলাটো কি আছিলে যে পৰিসীমা আয়তৰ পৰিসীমা কি কৰিব লাগিব দুইৰে আমি দিগ আৰু পষ্ঠৱ পূৰণ কৰিব লাগিব দিগ যুগ পষ্ঠ এইটো আছিলে সমলটো এতিয়া এইমতে আমি পাতি দিওঁ আমাৰ আমি যদি এইমতে পাতি দিওঁ তেতিয়াহ'লে কি হ'ব দুই আমাৰ আছে আছেই আমি দি কিমান পালোঁ এশ বিছ মিটাৰ যোগ পষ্ট কিমান দিয়া আছে আশী মিটাৰ দিয়া আছে এতিয়া আমি এশ বিছৰ লগত দুই পূৰণ কৰিলে কিমান হ'ব দুশ চল্লিছ আৰু আশীৰ লগত দুই পূৰণ কৰিলে হ'ব এশ ষাঠি তেতিয়াহ'লে এইটো আমি দুশ চল্লিছ আৰু এশ ষাঠি পালোঁ দুইটা যোগ কৰি দিওঁ এইফালে হ'ব শূন্য ছয় ছয় শূন্য তাৰপিছত তোমাৰ দুই একে তিনি একে চাৰি তাৰমানে কিমান হ'ব চাৰিশ মিটাৰ হ'ব গতিকে পৰিসীমা আমাৰ দিশ আৰু কষ্ট দিয়া থাকিলে পৰিসীমা লোৱাটো অতি সহজ তেতিয়াহ'লে আমি উত্তৰটো কি বুলি পাতিম পথাৰখনৰ পৰিসীমা কিমান হ'ব পথাৰখনৰ পৰিসীমা কিমান হ'ব চাৰিশ মিটাৰ চাৰিশ মিটাৰ গতিকে এইটো আনচাৰটো হ'ব চাৰিশ মিটাৰ গতিকে এইটো এনেদৰে মই কৰা ধৰণে চাই চাই কৰিব লাগিব এতিয়া চাৰি নম্বৰ প্ৰশ্নটোলৈ আহোঁ চাৰি নম্বৰ প্ৰশ্নটো আমাক কি দিছে এখন এটা কৃত্ৰি মজিয়াৰ পৰিসীমা ষোল্ল মিটাৰ আৰু মজিয়াখনৰ পষ্ট তিনি মিটাৰ হ'লে দি কিমান এইটো আমি সমাধান কৰিবলৈ হ'লে আমি এনেদৰে পাতি ল'লোঁ আমাক কি কি দিছে দিয়া আছে কি যে পৰিসীমা পৰিসীমা আমাক দিছে ষোল্ল মিটাৰ আৰু কি দিছে পষ্ট্ৰ পশ্চ দিছে আমাক তিনি মিটাৰ আৰু আমাক উলিয়াব লাগে কি দিশটো উলিয়াব লাগে গতিকে আমাৰ আমি আগতে কৰা দুই নম্বৰ প্ৰশ্নটোলৈ মনত পেলোৱাচোন তেতিয়াহ'লে আমাৰ ইয়াত ফৰ্মুলাটো আমি পাতি লওঁ যে আমি জানো যে পঢ়িমা যিটো আমাৰ ইয়াত দিশ নিৰ্ণয় কৰিবলৈ আমি যিটো ফৰ্মুলাটো পাতিম আমি এনেধৰণে পাতি লৈছোঁ যে দুই পূৰণ দিশ যোগ পস্থ সমান পৰিসীমা এতিয়া চোৱা এতিয়া আমি এইমতে পাতি যাওঁ দুই পাতিলেও আমাৰ দিশ দিশটো দিয়া নাই আমাক আমি দিশ কিমান হ'ব নাজানো পষ্ঠ দিয়া আছে আমাৰ কিমান তিনি মিটাৰ তিনি মিটাৰ দিয়া আছে তাৰপিছতে পৰিসীমা কিমান আছে ষোল্ল মিটাৰ এতিয়া এইমতে আমি কৰি যাওঁ যিহেতু দুইৰে দিশকো পূৰণ কৰিব লাগিব পষ্টকো পূৰণ কৰিলোঁ আমি দিশটো যেতিয়া দিয়া নাই আমি এনেকৈ পাতি দিলোঁ দুই পূৰণ দিশ যোগ এইফালে আমি পাতি দিলোঁ দুই তিনিগুণ ছয় এইফালে ষোল্ল আছে এতিয়া আমি কি কৰিম দুই দিশ এইটো ফাঁকে থৈ আমি ষোল্লৰ লগত এই ছয়টো ডিপ কৰি দিম ডিপ কৰি দিয়াৰ লগে লগে কি হ'ব দুই দিশ আমি বিষ কৰি কিমান পাম যদি আমি ষোল্লৰ পাঁচ বিষ কৰি পালোঁ দহ দহ পালো তাৰপিছত এই যে দুইটা থাকি গৈছে আমি দুইটো কি কৰিব লাগিব সেই দহৰ লগত আমি শৰণ কৰিব লাগিব আমি যদি দুইটো ইফালে লৈ যাওঁ তেতিয়াহ'লে আমাৰ এনেকুৱা হৈ যাব দিশ হ'ব দহ দুই গতিকে আমি যদি ইয়াক খটা খটি কৰোঁ তেতিয়াহ'লে কিমান হ'ব পাঁচ হ'ব তেতিয়াহ'লে আমি কিমান পাম পাঁচ মিটাৰ পাম তেতিয়াহ'লে ইয়াৰ যিটো উত্তৰ হ'ব ইয়াৰ যিটো উত্তৰ হ'ব যে মজিয়াখনৰ দিশ কিমান হ'ব মজিয়াখনৰ দিশ হ'ব মজিয়াখনৰ দিশ হ'ব পাঁচ মিটাৰ পাঁচ মিটাৰ গতিকে এই প্ৰশ্নটো আমি সমাধান এনেকৈ কৰিছোঁ এতিয়া পাঁচ নম্বৰ অংকটোলৈ আহাম পাঁচ নম্বৰ অংকটোত আমাক কি দিছে যে বিছ চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ তাঁৰ এডালেৰে এটা আয়ত সজা হ'ল আয়তটোৰ দিশ ছয় চেণ্টিমিটাৰ হ'লে আয়তটোৰ প্ৰস্তাৱ নিৰ্ণয় কৰা আমাক কি দিছে যে বিছ চেণ্টিমিটাৰ দীঘল এতিয়া তাৰে আয়ত সাজিছে তাৰমানে কথাটো কি তাৰ অৰ্থটো আহিছোঁ এইটো হৈছে যে আয়তটোৰ পৰিসিমা হ'ব বিছ চেণ্টিমিটাৰ আৰু দিশ আমাক দিছে ছয় চেণ্টিমিটাৰ প্ৰশ্নটো নিৰ্ণয় নিৰ্ণয় কৰিব কৈছে সেনেকুৱা এটা আমি অংক আগতে কৰি আহিছোঁ এইটো সমাধান কৰিবলৈ আমি এনেকৈ ধৰণে কৰিম আমাক কি কি দিছে যে দৈৰ্ঘ আয়টোৰ ট'টেল দৈৰ্ঘ্য় দি আছে তাৰমানে পৰিসীমা পৰিসীমা কিমান আছে দিছে বিছ চেণ্টিমিটাৰ বিছ চেণ্টিমিটাৰ দিয়া আছে তাৰপিছতে দি কিমান দিছে ডিক দিছে ছয় চেণ্টিমিটাৰ আমি উলিয়াই দিব লাগে পষ্টটো আমি উলিয়াব লাগে কি পষ্ট এতিয়া আমি আগৰ মতে ফৰ্মুলাটো পাতি লওঁ ফৰ্মুলাটো কি আছিলে যে আমি জানো যে দুই পুৰণ দিশ যোগ পষ্ঠ সমান কি হ'ব পৰিসীমা হ'ব পৰিসীমা এতিয়া এইমতে আমি পাতি যাওঁ দুই পূৰণ দিশ দিয়া আছে আমাৰ কিমান ছয় চেণ্টিমিটাৰ দিয়া আছে পষ্ঠ আমি উলিয়াব লাগে পষ্ঠ কিমান আমি নাজানো পৰিসীমা আমি পাইছোঁ কিমান বিছ চেণ্টিমিটাৰ বিছ চেণ্টিমিটাৰ পাইছোঁ এতিয়া চোৱা আমি এইকেইটাত এতিয়া পুনৰ পূৰণ কৰিলোঁ দুইৰে দুইৰ লগত ছয় পূৰণ কৰিলোঁ বাৰ পালোঁ তাৰপিছত পষ্ট আমি দুই পূৰণ পষ্ট এনেকৈ পাতিব লাগিব কাৰণ পষ্ট আমি উলিয়াব লাগিব কিমান হ'ব এইফালে আমি বিছ পাইছোঁ তাৰপিছতে এইফালে দুই পষ্ট আমি এনেকৈ পাতিলোঁ তাৰপিছতে আমি বাৰটো কিফালে লৈ যাম বিষ হৈ যাব তেতিয়াহ'লে তাৰপিছত কি হ'ব আকৌ আমি দুই পষ্ঠ পাতিলোঁ ইফালে আমি বিছৰ পৰা বাৰ যদি ডিপ কৰি দিওঁ পাম আমি আঠ তাৰপিছত কি কৰিবলৈ এই যে দুই আছে দুইটো আমি আঠেৰে দুইক হৰণ কৰি দিবলৈ আমি যদি পষ্ট এফালে ৰাখি দুইটো ইফালে লৈ যাওঁ তেতিয়াহ'লে কি হ'ব দুইৰে আঠক আমি শৰণ কৰিব লাগে আমি কটাকটি কৰি দিলোঁ চাৰি পালোঁ কিমান পালোঁ চাৰি তাৰমানে পষ্ট কিমান ওলাইছেগৈ চাৰি ওলাইছেগৈ তেতিয়াহ'লে আমি উত্তৰটো কি বুলি পাতিব পাৰিম উত্তৰটো কি বুলি পাতিব পাৰিম যে আয়তটোৰ পষ্ঠ কিমান হ'ব আয়তটোৰ আয়তটোৰ পষ্ঠ হ'ব চাৰি চেণ্টিমিটাৰ এতিয়া ছাত্ৰ ছাত্ৰীসকলে কথাটো গম পালানে তোমালোকে আমি অতি সহজে এই যিটো আমাৰ ফৰ্মুলা দুই পুৰণ দিশ যোগ পস্থ সমান পৰিসীমা এই ফৰ্মুলাটোৰ সহায়ত আমি আয়তৰ পৰিসীমা নিৰ্ণয় কৰিব পাৰোঁ বা যদি আমাক পৰিসীমা আৰু দিশ দিয়া থাকে তেতিয়াহ'লে আমি প্ৰস্তাৱও নিৰ্ণয় কৰিব পাৰিম তাৰ বিপৰীত ধৰণে আমাৰ যদি পৰিসীমা আৰু প্ৰস্ত দিয়া থাকে আমি এনেধৰণে দিগো নিৰ্ণয় কৰিব পাৰিম গতিকে তোমালোকে এই প্ৰশ্নবিলাক আমি সমাধান যেনেকৈ কৰিলোঁ তোমালোকে বুজিবলৈ যত্ন কৰিবা আৰু এই প্ৰশ্নবিলাক তোমালোকে তোমালোকৰ বহীত কৰিবলৈ যত্ন কৰিবা আৰু কিবা যদি বুজি নোপোৱা মোক জনাবা গতিকে ভিডিঅ'টো আজি এইখিনিতে সামৰিছোঁ আহিবলগীয়া ভিডিঅ'ত আমি তোমালোকৰ পাঠটোৰ পৰৱৰ্তী প্ৰশ্নবিলাক আমি চৰ্চা কৰিম ধন্যবাদ